নমস্কাৰ শ্ৰদ্ধাৰ শিক্ষাগুৰুসকল ৰাজ্যৰ প্ৰাথমিক বিদ্যালয়ৰ প্ৰধান শিক্ষকৰ পদ সৃষ্টিৰ বাবে চলি অহা যি আন্দোলন সেই আন্দোলন ক্ৰমে তীব্ৰ ৰূপ ধাৰণ কৰিছে আৰু অসম ৰাজ্যিক প্ৰাথমিক শিক্ষক সন্মিলনৰ বিশেষকৈ তেওঁলোকে ঘোষণা কৰিছে প্ৰধান শিক্ষকৰ পদ সৃষ্টিৰ দাবীত 4 জুনত হ'ব মত বিনিময় অনুষ্ঠান। শ্ৰদ্ধাৰ শিক্ষাগুৰুসকল বিশেষকৈ পেপাৰত হেডলাইনত প্ৰকাশ পাইছে ৰাজ্যৰ প্ৰাথমিক বিদ্যালয়ত প্ৰধান শিক্ষকৰ পদ সৃষ্টিৰ বাবে চলি থকা আন্দোলন ক্ৰমে তীব্ৰতৰ ৰূপ ধাৰণ কৰিছে আৰু প্ৰাথমিক শিক্ষকসকলে চলাই অহা সংগ্ৰামখন সহযোগ আগবঢ়োৱাত যুৱ ছাত্ৰ সংগঠনৰ উপৰিও জাতীয় সংগঠনসমূহৰ সৈতে এক মত বিনিময় অনুষ্ঠানৰ আয়োজন কৰিছে। মন কৰিবলগীয়া যে অসম ৰাজ্যিক প্ৰাথমিক শিক্ষক সন্মিলনে ধাৰাবাহিকভাৱে 1982 চনৰ পৰা বিশেষকৈ এই প্ৰধান শিক্ষকৰ পদ সৃষ্টিৰ বাবে সংগ্ৰাম আলোচনা চলাই আহিছে। শেহতীয়াভাৱে শিক্ষা এটোত যিটো শিক্ষা সেতু এপছ আছে সেই শিক্ষা সেতু এপত অসহযোগ কাৰ্যসূচী চলাই আহিছে। ইতিমধ্যে শিক্ষা সেতু পৰিচালনাৰ বাবে দিয়া টেবলেট তেওঁলোকে ঘূৰাই দিছে আৰু তাৰ পাছত বিভাগে সমল কেন্দ্ৰ সমন্বয়ৰ জৰিয়তে অৰ্থাৎ CRCC সমূহৰ জৰিয়তে প্ৰথমে শিক্ষানুষ্ঠানৰ পঞ্জীয়ন আৰু পাছলৈ শিক্ষকৰ তথ্য নৱীকৰণৰ কাম আগবঢ়াৰ প্ৰতিবাদত সমল কেন্দ্ৰ সমন্বয়কৰ হোৱাটছআপ গ্ৰুপৰ পৰা ওলাই আহে। কিয়নো কিছুমান CRCC গ্ৰুপৰ যিসমূহ টিচাৰ ৰেজিষ্টাৰ আছিল তেওঁলোকৰ তথ্যসমূহ সংগ্ৰহ কৰি তাৰ প্ৰফাইল যিটো আপডেট CRCC ছাৰসকলে নিজেই কৰিছিল এইটো তেওঁলোকে গাইডলাইন ভাইলেট কৰা দেখা গৈছে। গতিকে তাৰ প্ৰতি তেওঁলোকে নিজৰ সিকিউৰিটিৰ কাৰণে তাৰ পৰা ওলাই আহিছে। বৰ্তমানেও নিখিল বড়ো প্ৰাথমিক শিক্ষক সন্থা সদৌ অসম টেট উত্তীৰ্ণ শিক্ষক সমাজ ষ্টেট পুল শিক্ষক সন্থাৰ সহযোগত অসম ৰাজ্যিক প্ৰাথমিক শিক্ষক সন্মিলনীয়ে শিক্ষা হেতুত অসহযোগ কাৰ্যসূচী অব্যাহত ৰাখিছে। সন্মিলনীৰ সভাপতি অখিল চন্দ্ৰ নাথ আৰু প্ৰধান সম্পাদক ৰাতুল চন্দ্ৰ গোস্বামী ছাৰে বিশেষকৈ একটা বিবৃতিত কয় যে প্ৰাথমিক বিদ্যালয়ৰ প্ৰধান শিক্ষকৰ পদ সৃষ্টিৰ বাবে চলাই থকা সংগ্ৰামৰ পৰৱৰ্তী ৰূপৰেখা প্ৰস্তুত কৰাৰ বাবে 4 জুনৰ পুৱা 10 বজাৰ পৰা কৰ্ম পৰিহত হ'ব আৰু উক্ত দিনাই দিনৰ 2 বজাৰ পৰা সন্মিলনৰ উদ্যোগতাৰ বড়ো প্ৰাথমিক শিক্ষক সন্থা টেট উত্তীৰ্ণ শিক্ষক সমাজ ষ্টেট পুল শিক্ষক সন্থাৰ সহযোগত আয়োজিত মত বিনিময় অনুষ্ঠানৰ জৰিয়তে সকলো জাতীয় সংগঠন আৰু ছাত্ৰ যুৱ সংগঠনৰ মতামতৰ ভিত্তিত ৰাজ্য চৰকাৰলৈ এটা বাৰ্তা প্ৰদান কৰা হ'ব। সন্মিলনৰ নেতৃত্বই কয় যে শৈক্ষিক দিশত বিঘ্নিত নোহোৱাকৈ প্ৰধান শিক্ষকৰ পদ সৃষ্টিৰ এই সংগ্ৰাম ধাৰাবাহিকভাৱে আগুৱাই নিয়া হ'ব। ইয়াৰ বাবে প্ৰয়োজনীয় আন্দোলনৰ ৰূপৰেখা প্ৰস্তুত কৰা হ'ব। আনহাতে সন্মিলনৰ বিবৃতিত প্ৰকাশ পোৱা শৈক্ষিক দিনপঞ্জী অনুসৰি কাইলৈৰ পৰা ৰাজ্যত মূল্যায়ন হ'ব। গতিকে মূল্যায়নৰ তাৰিখ 1 এপ্ৰিলৰ পৰা 10 এপ্ৰিললৈ একাডেমিক কেলেণ্ডাৰত সন্নিৱিষ্ট হৈ আছে। গতিকে এতিয়াও মূল্যায়নৰ বাবে বহি সকলো ছাত্ৰ ছাত্ৰীয়ে লাভ কৰা নাই। গতিকে এয়া অত্যন্ত দুখৰ বিষয়। আনহাতে বিভিন্ন জিলাৰ মূল্যায়নৰ আগদিনা ভিন্ন প্ৰশিক্ষণ পৰ্যালোচনা সভা আদি পাতি শিক্ষকসকলক ব্যস্ত কৰি ৰাখে। ইয়াৰ ফলত হোৱা শৈক্ষিক ক্ষতি অতি দুখজনক। সন্মিলনে শিক্ষামন্ত্ৰীক এনে দিশসমূহৰ বিশেষকৈ নজৰত ৰখাৰ বাবে অনুৰোধ জনায়। ছাৰ-বাইদেউসকল আপোনালোকে আমাৰ এই চেনেলৰ জৰিয়তে বিশেষকৈ শিক্ষকসকলৰ লগত জড়িত হৈ থকা সমস্যাৰ বিষয়ে ভিডিঅ'সমূহ পাই থাকে। আপোনালোকে আমাৰ এই ভিডিঅ' চাই কেনেকুৱা লাগিছে কমেণ্টত জনাবলৈ নাপাহৰিব। লগতে আমাৰ লগত জড়িত থাকিব। ধন্যবাদ। জয় আই অসম।